অসম চৰকাৰৰ 1,00,000 নিযুক্তিৰ এটা অংশ হিচাপে শিক্ষা বিভাগো আছে আৰু এই শিক্ষা বিভাগত সকলোতকৈ বেছি নিযুক্তি হ'ব বুলি আপোনালোকে ইতিমধ্যে খবৰ পাইছে। শিক্ষা বিভাগৰ হাইস্কুল শিক্ষক পদ লগতে হায়াৰ ছেকেণ্ডাৰীসমূহত শিক্ষক নিযুক্তিৰ বাবে ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। আমি আমাৰ ৱেবছাইট assamgovsagar.com আপোনালোকক সেই বিজ্ঞাপন দিছোঁ। ইয়াৰ পিছত আপোনালোকে ৰৈ আছে বহুতে LPUP শিক্ষক পদৰ বিজ্ঞাপন কেতিয়া প্ৰকাশ হ'ব, আৰু সেইটোক লৈ যিসকলে চিন্তিত হৈ আছে সেই সকলো উত্তৰ কেতিয়া প্ৰকাশ হ'ব, কেতিয়া আবেদন চলিব, সকলোখিনি আমি এই ভিডিঅ'ত আপোনালোকৰ লগত আলোচনা কৰিবলৈ চেষ্টা কৰিম। আহাৰ চাই আপোনালোকে ভিডিঅ'টো আৰম্ভ কৰিব, সেইসকলকে চাব। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে assamgovsagar.com অফিচিয়েল ইউটিউব চেনেল। অসম চৰকাৰৰ প্ৰাথমিক শিক্ষা বিভাগৰ LPUP শিক্ষক পদৰ বাবে যি বিজ্ঞাপন প্ৰকাশ হ'ব লগা আছিল, ইয়াৰ মাজতে এটা খবৰ আহিল যে অসম টেট অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে, আৰু আবেদন প্ৰক্ৰিয়াৰ যি দিন 15 ছেপ্টেম্বৰৰ পৰা 25 ছেপ্টেম্বৰলৈকে চলিব। যিসকলে ইতিমধ্যেই আবেদন কৰিলে আৰু যিসকলে আবেদন কৰিব আছে সকলোৱে আবেদন কৰক, আৰু অহা 24 অক্টোবৰত অসম টেট অনুষ্ঠিত হ'বলৈ আপোনালোকে জানে। 24 অক্টোবৰত যদি পৰীক্ষা অনুষ্ঠিত হয়, ইয়াৰ পিছৰ যিখিনি পাছ কৰিব 24 অক্টোবৰত পৰীক্ষা দিয়াৰ পিছত ফলাফল ঘোষণা কৰিব, পাছ কৰিব, তেওঁলোকে এই LPUP শিক্ষক পদসমূহত আবেদন কৰিব পাৰিব নে নোৱাৰিব, সেইটো এটা প্ৰশ্ন। লগতে বিজ্ঞাপনৰ কথাও আমি ক'ম যে প্ৰথম কথা হ'ল যিসকলে আবেদন কৰিব এই পদসমূহত আবেদন কৰিবৰ বাবে অসম টেট তেওঁলোকে পাছ কৰাটো প্ৰয়োজন। যিসকলে ইতিমধ্যে পাছ কৰি থৈছে তেওঁলোকেতো আবেদন কৰিব পাৰিবই, কিন্তু যিসকলৰ নাই, যিসকলে পাছ কৰা নাই, বা যিসকলে নম্বৰ বঢ়াব বিচাৰে, নিজৰ মাৰ্ক কম আছিলে অসম টেটত এইবাৰ বঢ়াব বিচাৰে যাতে মেৰিট লিষ্টত তেওঁ নামটো সোমাব পাৰে, সেইবাবে তেওঁলোকে অসম টেটত নিশ্চয়কৈ বহিব পাৰিব। ইয়াৰ বাবে কোনো ধৰণৰ বাধ্যবাধকতা নাই, আৰু যিসকলে ইতিমধ্যে পাছ কৰিছে তেওঁলোকেতো আবেদন কৰিব পাৰিবই। এতিয়া কথা হ'ল LPUP শিক্ষক পদৰ বিজ্ঞাপন, আমি যিখিনি অফিচিয়েল খবৰ পাইছোঁ তাৰ মতে অহা সোমবাৰ বা ৰবিবাৰ শনিবাৰ, আজি হৈছে বৃহস্পতিবাৰ, গতিকে আপোনালোকে অহা সোমবাৰৰ ভিতৰত 20 ছেপ্টেম্বৰৰ ভিতৰত, বা যদি অকণমান কিবা অসুবিধা হয় তেতিয়াহ'লে 25 ছেপ্টেম্বৰ হ'ব পাৰে, কিন্তু আমি প্ৰথম আপোনালোকক ডেটটো কৈছোঁ সোমবাৰৰ ভিতৰত আপোনালোকে বিজ্ঞাপন নিশ্চয়কৈ পাব LPUP শিক্ষক পদৰ। আৰু আপোনালোকে জানেই যে প্ৰায় 10,000 পদৰ বিজ্ঞাপন প্ৰকাশ কৰা হ'ব, গতিকে বহুত ভাল খবৰ আপোনালোকৰ বাবে। যিসকলে LPUP শিক্ষক পদৰ বাবে আবেদন কৰিব ৰৈ আছে তেওঁলোকে নিশ্চয়কৈ এই পদসমূহত আবেদন কৰিব পাৰিব। এতিয়া যিসকলে অসম টেট এইবাৰ পাছ কৰে তেওঁলোকেও আবেদন কৰিব পাৰিব, কাৰণ আবেদনৰ দিন তেতিয়ালৈকে চলি থাকিব যেতিয়ালৈকে তেওঁলোকে পৰীক্ষাৰ ৰিজাল্ট প্ৰদান নকৰে, আৰু পৰীক্ষাৰ ৰিজাল্ট বহুত সোনকালে প্ৰদান কৰা হ'ব যিহেতু 24 অক্টোবৰত পৰীক্ষা হ'ব, গতিকে আপোনালোকে আশা কৰিব পাৰে 15 নৱেম্বৰৰ ভিতৰত হয়তো ফলাফল আহি যাব পাৰে, আৰু তেতিয়ালৈকে আবেদন প্ৰক্ৰিয়া চলি থকাৰ সম্ভাৱনা নিশ্চয়কৈ আছে। গতিকে কোনো চিন্তা কৰিব লগা নাই, যিসকলে অসম টেটত পাছ কৰিব তেওঁলোকেও আবেদন কৰিব পাৰিব। ইতিমধ্যে শিক্ষামন্ত্ৰী ডাঙৰীয়াই এই কথা ঘোষণা কৰিছেই যে যিসকলে এইবাৰ পাছ কৰিব তেওঁলোকেও আবেদন কৰিব পাৰিব, গতিকে চিন্তা কৰিব লগা নাই। আৰু আপোনালোকক এইটো খবৰেই জনাবলৈ আমি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ যে LPUP শিক্ষক পদৰ বিজ্ঞাপন অহা সোমবাৰৰ ভিতৰত আপোনালোকে পাব, আৰু তাৰ বাবে আপোনালোকে আমাৰ ৱেবছাইট assamgovsagar.com ভিজিট কৰি থাকিব পাৰে, তাত আমি সকলোখিনি প্ৰভাইড কৰিম। লগতে যিসকলে অসম টেট দিব বুলি ভাবি আছে তেতিয়াহ'লে আপোনালোকে আমাৰ ৱেবছাইটত মক টেষ্ট দিব পাৰে, আমি আপোনালোকৰ বাবে মক টেষ্টৰ এপ এটাও ডেভেলপ কৰিছোঁ। আপোনালোকে যদি এপটো ডাউনলোড কৰিব বিচাৰে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আমি দি দিম লিংকটো, তাৰ পৰা ডাউনলোড কৰি মক টেষ্টসমূহ দিব পাৰিব যাতে আপোনালোকৰ পৰীক্ষাত সুবিধা হয়। এয়াই আছিল এক শেহতীয়া আপডেট, এক অফিচিয়েল খবৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো নিশ্চয়কৈ ভাল পাইছে। যদি আপোনালোকক এই ভিডিঅ'টো অলপো উপকৃত কৰা বুলি ভাবিছে তেতিয়াহ'লে এটা লাইক কৰিব, ভিডিঅ'টো সকলোৰে বাবে শ্বেয়াৰ কৰিব, লগতে এনেধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।